নমস্কাৰ এন আই এছৰ টিচাৰসকল, পাৱাৰ ষ্টাৰ চেনেলে আপোনালোকৰ মাজত আজি এক নতুন বিষয়লৈ আহিছে। আজিৰ নতুন বিষয়টো হ'ল আপোনালোকৰ যিটো এক্সাম পেপাৰ, এক্সাম পেপাৰটো কিমান মাৰ্কছৰ হ'ব আৰু কুৱেশ্যনবিলাক কেনেকুৱা ধৰণৰ হ'ব সেই বিষয়ত আলোচনা কৰা হ'ব। তাৰ বিষয়ে আপোনালোকে যদি সম্পূৰ্ণ বিষয়টো জানিব বিচাৰে তেনেহ'লে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু মোৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। কিয়নো আপোনাৰ নতুন ভিডিঅ' আৰু কিবা আহিলে এনে আছৰ পৰা আপোনালোকলৈ SMS-ৰ জৰিয়তে জনাই দিয়া হ'ব। তো আপোনালোকৰ মাজত আজি বিষয়টো হৈছে আপোনালোকৰ যিটো এক্সাম পেপাৰ, সেই এক্সাম পেপাৰটো কেনেকুৱা ধৰণৰ হ'ব আৰু কিমান মাৰ্কছৰ হ'ব। আপোনালোকৰ যিটো এক্সাম পেপাৰ হ'ব 70 মাৰ্কছৰ হ'ব আৰু যিটো 30 মাৰ্কছ, 30 মাৰ্কছ আপোনালোকৰ প্ৰেক্টিকেল যিবিলাক এছাইনমেণ্ট আছে, SPS যিবিলাক আছে, সেইটো প্ৰেক্টিকেলত 30 মাৰ্কছ গুচি যাব, সেইটো চেণ্টাৰৰ পৰা দিয়া হ'ব। আৰু যিটো আপোনালোকে নিজে এক্সামত বহিব লাগিব তাৰ কাৰণে কিমান মাৰ্কৰ, সেইটো 70 মাৰ্কৰ হ'ব। আপোনাৰ 70 মাৰ্কছৰ ভিতৰত আপোনাৰ কুৱেশ্যনবিলাক কেনেকুৱা ধৰণৰ আহিব, শ্বৰ্ট কুৱেশ্যন কিমান থাকিব, শ্বৰ্ট নোট কিমান থাকিব, লং কুৱেশ্যন কিমানটা থাকিব, কেনেকৈ লিখিব, সেই বৃহৎ সম্পূৰ্ণ ধাৰণা আপোনালোকক দি আছোঁ আৰু কেনেকুৱা ধৰণৰ আমি দেখুৱাই দি আছোঁ। ভিডিঅ'টো ভালদৰে চাই ল'ব। আমি প্ৰথমতে চাই লৈছোঁ আপোনাক যে আপোনাৰ 10টা মাল্টিপুল চইচ কুৱেশ্যন থাকিব, যিটো প্ৰতিটো কুৱেশ্যনত 2 মাৰ্কছ কৰি থাকিব। 10টা মাল্টিপুল চইচ 2 মাৰ্কছ কৰি আপোনাৰ 20 মাৰ্কছ থাকিব আপোনাৰ। আৰু কুৱেশ্যনবিলাক এনেকুৱা ধৰণৰ হ'ব, আপোনাৰ ইয়াতে দিয়া হৈছে, চেম্পলটো দিয়া হৈছে, আপোনাৰ কুৱেশ্যনটো থাকিব আৰু তাতে অপশ্যন থাকিব 4টিমান, যিকোনো এটা আপোনালোকে বাছি উলিয়াব লাগিব। ইয়াত দিয়া আছে দ্য পলিচি অফ দ্য ডাউন ৱাৰ্ড ফিল্টাৰেশ্যন থিয়ৰী ৱাজ প্ৰিপেয়াৰ্ড বাই, ইয়াৰ যিটো এনচাৰ হ'ব ABCD, যিটো এনচাৰ হয় সেইটো আপোনালোকে নিচে উলিয়াই ল'ব লাগিব আৰু এনচাৰটো লিখিব লাগিব। তাৰপিছত আপোনাৰ ছেকশ্যন এইটো এ আছিল, ছেকশ্যন বিত আপোনাৰ কেনেধৰণৰ কুৱেশ্যন দিব সেই বিষয়ত চাইছোঁ। এইবাৰ আহিছোঁ আমি ছেকশ্যন বিলৈ, ঠিক আছে। ছেকশ্যন বি, ৰাইট ইন ছিক্স অফ দ্য ফলোয়িং ইন এবাউট 150 ৱৰ্ডছ ইচ, এতিয়া আপোনাৰ থাকিব 5 মাৰ্কছৰ, 5 মাৰ্কছৰ আপোনাৰ 6টা কুৱেশ্যন লিখিব লাগিব, 6টা কুৱেশ্যনৰ এনচাৰ লিখিব লাগিব আৰু আপোনাৰ মাৰ্কছ থাকিব টোটেল 30। এতিয়া আপোনাৰ বহুতকেইটা দিয়া আছে যাৰ ভিতৰত আপুনি যিটো সহজ হয়, আপোনাৰ কাৰণে সুবিধাজনক, সেইটো এনচাৰ আপুনি নিজে কৰি ল'ব। আৰু আপোনাৰ প্ৰতিটো এনচাৰত 150 ৱৰ্ডছ মাৰ্কছ থাকিব লাগিব। আৰু আপুনি মাল্টি চইচত পালোঁ 20 মাৰ্কছ আৰু আমি শ্বৰ্ট নোট যিটো 5 মাৰ্কছৰ তাতে পালোঁ 30 মাৰ্কছ, টোটেল আমাৰ 50 মাৰ্কছ অলৰেডি হৈ গ'ল, ঠিক আছে। তাৰপিছত আমি আহিছোঁ ছেকশ্যন চি লৈ। ছেকশ্যন চিত আছে আপোনাৰ লং কুৱেশ্যন, যিটো আপোনাৰ 10 মাৰ্কছৰ, 10 মাৰ্কছটো আপোনাৰ 2টা লিখিব লাগিব, 2টাত 20 মাৰ্ক আছে আৰু প্ৰতিটো এনচাৰত আপোনাৰ মাষ্ট বি 500 ৱৰ্ডছ থাকিব লাগিব। তাৰপিছতে আপোনাৰ এনচাৰটো সম্পূৰ্ণ হ'ব। তো আপোনালোকে যিখিনি বিহাৰ আলোচনা কৰিলোঁ এইটো গোটেই গুৰুত্বপূৰ্ণ আৰু এইটো নতুনকৈ আপডেট হৈছে NIOS-ৰ পৰা। আৰু আপুনি যদি নিজে এই বস্তুটো চাব বিচাৰে যে এইটো ক'ৰ পৰা আপডেট হৈছে, কেনেকুৱা ধৰণৰ আছে নাই বিচাৰে, নিজে প্ৰুফ কৰিবলৈ হ'লে আপুনি আপোনাৰ NIOS-ত যাব। NIOS-ৰ যিটো ফ্ৰণ্ট পেজ মই নিজে ওলাই ৰাখিছোঁ, ইয়াত চাই ল'ব। তাৰপিছত আপোনালোকে যাব এছাইনমেণ্ট এণ্ড চেম্পল কুৱেশ্যন পেপাৰ, তাতে ক্লিক কৰিব। তাতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই বস্তুটো আহি যাব অট'মেটিকেলি, আপুনি নিজে চেক কৰিব। ধন্যবাদ মোৰ ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ কাৰণে আৰু মোৰ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। ধন্যবাদ।